ডিব্ৰুগড় জিলাৰ মৰাণ সমষ্টিৰ এটি দৰিদ্ৰ পৰিয়ালৰ করুণ গাথা। জীৱন মৃত্যুৰে যুঁজিছে এগৰাকী মহিলাই। জামিৰা গজাই গাঁৱৰ সুনীল সোণোৱালৰ পত্নী তথা দুটাকৈ কণমানী সন্তানৰ মাতৃ কংকনা সোণোৱালৰ বিয়াৰ পাছৰে পৰা নটাকৈ বছৰ জটিল ৰোগত আক্ৰান্ত হৈ আছিল। বৰ্তমান এই মহিলাগৰাকীৰ জীৱনলৈ নামি আহিছে ঘোৰ কাল অমানিশা। চিকিৎসা কৰি ভাগৰি পৰিছে মহিলাগৰাকীৰ স্বামী। কোনো ফলৰ পৰাই নোহোৱা হৈছে উপায়। চিকিৎসাৰ নামত ঘৰৰ যাৱতীয় সামগ্ৰী, মাটি বাৰী, গোহালিৰ গৰু সকলো বিক্ৰী কৰিলে পৰিয়ালটোৱে। হাঁচতীয়া ধনকেইটা খৰচ কৰি বিগত কেইবাবছৰ ধৰি অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা কৰি থকাৰ পিছতো আজিলৈ সুস্থ হৈ উঠা নাই মহিলাগৰাকী। বৰ্তমান মহিলাগৰাকীক প্ৰয়োজন হৈছে উন্নত চিকিৎসাৰ। কিন্তু ইয়াৰ বাবে মহিলাগৰাকীক প্ৰয়োজন হৈছে বৃহৎ পৰিমাণৰ ধনৰাশি। অসহায় হৈ পৰিছে এই দুৰ্ভগীয়া পৰিয়ালটো। স্থানীয় বিধায়ক চক্ৰধৰ গগৈকো জনোৱা হৈছিল আবেদন নিবেদন, কিন্তু কেইবাবাৰো আবেদন নিবেদন জনোৱাৰ পাছতো আজি পৰ্যন্ত কোনো ধৰণৰ সঁহাৰি জনোৱা নাই বিধায়কে। এতিয়া মহিলাগৰাকীৰ পৰিয়ালে সহায় বিচাৰিছে অসমৰ মুখ্যমন্ত্ৰীৰ পৰা। হাত জোৰ কৰি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক চিকিৎসাৰ বাবে সহায় কৰিবলৈ আহ্বান জনাইছে। লগতে অসমবাসী ৰাইজলৈও দুৰ্ভগীয়া পৰিয়ালটোৱে হাত জোৰ কৰি সহায় কৰিবলৈ আহ্বান জনাইছে। আপোনালোকৰ কিঞ্চিতমান সঁহাৰিয়ে মহিলাগৰাকীক নিশ্চিতকৈ জীৱন যুদ্ধত জীয়াই থকাৰ প্ৰেৰণা যোগাব। ক'ব বিচাৰোঁ, মোৰ মানুহগৰাকী এই যোৱা 2015 চনৰ পৰাই বেমাৰ হৈ আছে কিডনি। এতিয়ালৈকে 2টা কিডনি বিফল হৈছে বুলি কৈছে ডক্টৰে। এতিয়া এই বেমাৰৰ লগতে আটাইখিনি মোৰ মাটি বাৰী যিখিনি আছিলে সেইখিনি বেমাৰ নামতেই দিবলগীয়া হ'ল। এতিয়া মোৰ ইমানেই নিৰুপায় হৈছোঁ, মই কামত ওলাই নগ'লে মানে মোৰ ঘৰ নচলে। দিন হাজিৰা কৰি খোৱা মানুহ আমি, এতিয়া উপায় নাই। এতিয়া এগৰাকী মানুহ আপোনালোকে দেখিব দেখিছেই, এইগৰাকী মানুহ থৈ মই দিন হাজিৰা কৰিবলগীয়া হৈছে। এতিয়া দিন হাজিৰা নকৰিলে মানে সৰু সৰু ল'ৰা দুটা আছে মোৰ, সেই দুটাও এতিয়া খুৱাম কেনেকৈ? এতিয়া মানুহজনীকে চাওঁনে নে ল'ৰাকেইটাকে চাওঁ? একেবাৰে নিৰুপায় হৈছোঁ। এতিয়া মেডিচিন কিনিবলৈও মোৰ অসুবিধা হৈছে। এতিয়া ডায়েলিচিছ পৰ্যায়লৈকে পালেগৈ, ডায়েলিচিছ কৰিব দিছে। এতিয়া ডায়েলিচিছ কৰিম কেনেকৈ? মেডিকেলতো এতিয়া আমাৰ ৱেটিং লিষ্টত থৈছে, বাহিৰত কৰিবলৈও টকা পইচা নাই। এতিয়া কৰিম কেনেকৈ? এনেকৈ থ'ব লগা হৈছে। এতিয়া দিনটো কামলৈ ওলাই নগ'লেও নহয়, ল'ৰাকেইটাক খুৱাম কেনেকৈ? মেডিচিনখিনিকে আনিব সম্পূৰ্ণকৈ আনিব নোৱাৰোঁ, মানুহৰ তেনেকুৱা অৱস্থা হৈছে। এতিয়া এসাঁজ খাই এসাঁজ নোখোৱা নিচিনা হৈছে আমাৰ। আপোনালোকে সংবাদ মাধ্যমৰ যোগেদি মই আহ্বান কৰিছোঁ, চৰকাৰকো আহ্বান কৰিছোঁ যেন আমাক টকা পইচা নালাগে, মানুহগৰাকীক আৰোগ্য কৰি ৰাখিব এটা যদি ব্যৱস্থা কৰে, সেইটো কাৰণে আহ্বান কৰিছোঁ মই।